পুনৰ স্বাগতম এবাৰ বোকাজানত 8 কোটি টকাৰ ড্ৰাগছ জব্দ হৈছে দিবাপুৰৰ পৰা এখন বাহনত আনিছিল এই 1 কেজি ড্ৰাগছ গাড়ীৰ সিটৰ তলত লুকুৱাই আনিছিল ড্ৰাগছখিনি 75 টা সাবনৰ বাকচত আনিছিল এই ড্ৰাগছখিনি বোকাজান আৰক্ষীৰ জালত পৰিছে ড্ৰাগছ সৰবৰাহকাৰী সলমান থুবেৰ আৰু সিমন থুবেৰক আটক কৰা হৈছে সুইফট বাহনত আনিছিল এই ড্ৰাগছ ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত চলি আছে আমি পুনৰ চলাইছো বোকাজানত এবাৰ 8 কোটি টকাৰ ড্ৰাগছ জব্দ হৈছে দিমাপুৰৰ পৰা এখন বাহনত আনিছিল এই ড্ৰাগছখিনি ওজন 1 কিলো গাড়ীৰ সিটৰ তলত লুকুৱাই আনিছিল ড্ৰাগছখিনি 75টা সাবোনৰ বাকচত এই ড্ৰাগছ সৰবৰাহ কৰা হৈছিল বোকাজান আৰক্ষীৰ জালত পৰিছে ড্ৰাগছ সৰবৰাহকাৰী মুখমণ্ডল দেখুৱাইছো সেই ড্ৰাগছ সৰবৰাহকাৰী সলমন থুবেৰ আৰু সিমন থুবেৰ সুইফট বাহনত এই ড্ৰাগছ সৰবৰাহ কৰা হৈছিল ৰেজিষ্ট্ৰেশ্যনৰ গাড়ী আমি ইণ্টাৰচেপ্ট কৰিলোঁ প্ৰায় 6:30 মান বজাত আৰু গাড়ীখনৰ চিটৰ তলত আৰু বেক চাইডে আমি 75টা চাবোন বাকচ পাইছোঁ য'ত আপোনাৰ এপ্ৰক্সিমেটলি 1 কেজি হেৰইন মজুত আছিলে দুজন মানুহ আটক কৰা হৈছে তেওঁলোক দুয়োটা ফেক ডিষ্ট্ৰিক্টৰ বাসিন্দা হয় নাগালেণ্ড বজাৰ মূল্য এক কেজিৰ এপ্ৰক্সিমেটলি 7 to 8 crore হ'ব ইণ্টাৰচেপ্ট এইটো বিজনেছত বহুত মানুহ ইনভল্ভ আছে আৰু আপোনাৰ যিহেতু হিউজ লছ এটা হৈ আছে তো গতিকে নিশ্চয়কৈ আমি যিমানখিনি প্ৰিকশ্যন ল'ব লাগে তো আমাৰ ক'ত ক'ত নাকা আছে গোটেইখিনি আমি ইনফৰ্মেশ্যন দিয়া আছে কেনেকৈ প্ৰিকশ্যন ল'ব লাগে কি ল'ব লাগে আৰু আমি সদায় সষ্টম হৈ আছোঁ তো তেনেকৈ কিবা যদি আমাৰ থাকে ইনফৰ্মেশ্যন আমি সদায় শ্বেয়াৰ কৰোঁ লোক দুজনৰ নাম এজনৰ নাম সলমন আৰু এজনৰ নাম চাইমন এতিয়া ড্ৰাগছৰ ঘাটিলৈ পৰিণত হৈছে নগাঁও দিন দুপৰতে নগাঁও চহৰৰ মাজমজিয়াত ড্ৰাগছ সেৱন কৰা হৈছে মুকলিভাৱে নগাঁৱৰ ফাঁচী ৰোডৰ ৰেলালিত ড্ৰাগছৰ অবাধ বেহা News18ৰ কেমেৰা দেখি পলাল ড্ৰাগছ আসক্ত নগাঁও আৰক্ষী অধীক্ষকৰ ঘৰৰ নিলগত গঢ়ি উঠিছে এই ড্ৰাগছৰ ঘাটি আৰক্ষীৰ নিৰ্লিপ্ততাৰ বিৰুদ্ধে ক্ষোভ জাৰিছে ৰাইজে অন কেমেৰা ধৰা পৰিল ড্ৰাগছ সেৱন ড্ৰাগছৰ ঘাটিলৈ পৰিণত হৈছে নগাঁও দিন দুপৰতে নগাঁও চহৰৰ মাজমজিয়াত মুকলিকৈ ড্ৰাগছ সেৱন কৰা হ'ল নগাঁৱৰ ফাঁচী ৰোডৰ ৰেলালিত ড্ৰাগছৰ অবাধ বেহা চলিছে News18ৰ কেমেৰা দেখি পলাল ড্ৰাগছ আসক্ত নগাঁও আৰক্ষী অধীক্ষকৰ ঘৰৰ নিলগত এই ড্ৰাগছৰ ঘাটি গঢ়ি উঠিছে আৰক্ষীৰ নিৰ্লিপ্ততাৰ বিৰুদ্ধে এতিয়া ক্ষোভ জাৰিছে ৰাইজে অন কেমেৰা ধৰা পৰিল ড্ৰাগছ সেৱন কাৰ্য কিছু দৃশ্য বৰ্তমান আমি আপোনালোকক দেখুৱাইছোঁ যদি ভালদৰে চাই তেনেহ'লে আপোনালোকে দেখা পাব একাংশ যুৱক তাত আছে আৰু তেওঁলোকৰ মাজত ড্ৰাগছ সেৱনৰ প্ৰৱণতা গঢ়ি উঠিছে আৰু তেওঁলোকে মুকলিকৈ ড্ৰাগছ সেৱন কৰিবলৈ চেষ্টা কৰিছিল আমাৰ কেমেৰা দেখি পলায়ন কৰিলে তাৰ পৰা হয় পুনৰ আকৌ ষ্টাৰ্ট হৈছে এই গলিটো মই দেখাইছোঁ আপোনালোকে কেমেৰাত দেখাব পাৰে এই গলিটোৰ পৰা ভিতৰৰ পৰা আহে আৰু এই ভিতৰলৈ যায় এতিয়া সেই ৰেল লাইনৰ কিনাৰৰ পৰা বোধহয় খুব সম্ভৱ তাত বিক্ৰী হৈ থাকে আৰু এতিয়া আকৌ হৈছে আকৌ আৰম্ভ হৈছে বন্ধ কৰিছে হয় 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 খুব ভাল হৈছিল আৰু আমিও কমপ্লেইন কৰিছিলোঁ আৰু খুব ভাল পাইছিলোঁ কিন্তু আকৌ এইটো ষ্টাৰ্ট হৈ গৈছে এই গোটেই অঞ্চলটোতে আকৌ আৰম্ভ হৈ গৈছে মানে ৰাতি আহিলে ল'ৰা ঘৰত আহিলে ৰাস্তা দি যাব নোৱাৰো এনেকুৱা অত্যাচাৰী কৰে মাইকী মেলাকেও যেনেকৈ কৰে ল'ৰা ছোৱালীও তেনেকৈ কৰে আৰু এই টেণ্ডাৰত বহি বহি বেজি লৈ আছে ছোৱালীবিলাক আহিলে ছোৱালীবিলাকক জোকাই থাকে ড্ৰাগছ খাই খাই এনেকুৱা কৰি থাকে এইখিনি জেগাত আৰু পুলিচ আহে নাই পুলিচ আহিলে ধৰি লৈ যায় লৈ পেলাই আকৌ পইচা খাই এৰি দিয়ে আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা ফোন লাইনত আছে মহিলা এগৰাকীৰ বিস্ফোৰক অভিযোগ পুলিচ আহিলে টকা দিলে এই ল'ৰাবোৰক এৰি দিয়ে আৰু ড্ৰাগছ সেৱন কৰিব পাৰে মুকলিকৈ বৰ ডাঙৰ অভিযোগ নীলোৎপল নিশ্চয় অতি ডাঙৰ অভিযোগ প্ৰাঞ্জল প্ৰকৃতাৰ্থত আজিৰ পৰা কেইদিনমান পূৰ্বে ফাঁচী ৰোডৰ নিকটৱৰ্তী অঞ্চলৰ বহু লোক আহিছিলে নগাঁও প্ৰেছ ষ্টবলৈ আৰু তেওঁলোকে অভিযোগ দিছিল যে নগাঁৱৰ ফাঁচী ৰোডৰ যিটো ৰেলালি আছে সেই ৰেলালিটো দিন দুপৰতে একাংশ যুৱকে ড্ৰাগছ গ্ৰহণ কৰে আৰু এই অভিযোগৰ পিছত অভিযোগৰ সত্যতাৰ বাবে আমি আজি তালৈ গৈছিলো আৰু আমি তাত স্বচক্ষে প্ৰত্যক্ষ কৰিছো যিটো ৰেলালি আছে ৰেলালিটোত দিন দুপৰতে বহু যুৱকে ড্ৰাগছ সেৱন কৰি আছিলে আৰু নিউজ18 অসম নৰ্থ ইষ্টৰ কেমেৰা দেখাৰ পিছত তেওঁলোকে তাৰ পৰা পলায়ন কৰিছিলে আৰু এটা ক'ব লাগিব যে এই যি ঠাই এই ঠাইলৈ নগাঁও আৰক্ষী অধীক্ষকৰ যি চৰকাৰী আৱাসগৃহ তাৰ পৰা খুব বেছি 300-400 মিটাৰ দূৰত্ব হ'ব গতিকে সেই অঞ্চলত দেখিবলৈ পোৱা গৈছে ইমান যি এই অঞ্চলত যি ধৰণে যি ড্ৰাগছৰ যি ঘাটি গঢ়ি উঠিছে ফাঁচী ৰোডৰ নাম ড্ৰাগছ ৰোড হৈ পৰিছিলে এটা সময়ত নগাঁও আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰই ইয়াত দেখিবলৈ পোৱা গৈছে অভিযান চলাই প্ৰায় 1 কোটি টকাৰ ড্ৰাগছ জব্দ কৰিছিলে আৰু লগতে নগাঁও জিলা প্ৰশাসনৰ সহযোগত ফাঁচী ৰোড উচ্ছেদ চলাইছিলে কিন্তু তাৰ পিছত পুনৰ যি ফাঁচী ৰোডত দেখিবলৈ পোৱা গৈছে ড্ৰাগছৰ ঘাটি হিচাপে গঢ় লৈ উঠিছে পুনৰ ফাঁচী ৰোডত
দিন দুপুরে ডাব সেবন করব লৈছে ই নিশ্চিতভাবে নগাঁর জনজীবনের এক বেয়া বার্তা কহিয়াইছে নগাঁর শেহতীয়াকৈ ডাব সেবন করে বহু নিরুৎপল আনন্দ মিশ্রই পারিছিল আরক্ষী অধীক্ষক হতে কত এতিয়া আরক্ষী অধীক্ষক লীনাতলে কিয় নোৱাৰে প্রশ্ন উঠিছে নিশ্চয় প্রাঞ্জল যে আনন্দ মিশ্র যেটা আরক্ষী অধীক্ষক হয়ে আসলে যে ড্রাগসর বিরুদ্ধে অভিযান চলাইছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই দায়িত্ব লওয়ার পিছনে নগাঁওলে আনন্দ মিশ্র পঠিয়াইছিল এন্টি ডাগরেজ স্কোয়াড গ্রহণ করা হয়েছিল এন্টি ডাগরেজ স্কোয়াডে এটা করা ভুল এনকাউন্টার হবে ভঙ্গ করে দিয়া হয়েছিল বা সেই বিষয়ে আমি না যাও সেয়া যেহেতু বর্তমান তদন্ত কমিটির বিচার্য বিষয় কিন্তু প্রাঞ্জল আনন্দ মিশ্র যদি পারে বেলেগ আরক্ষী অধীক্ষকে কিয় নয় কারণ সকলো আরক্ষী অধীক্ষকে একে ক্ষমতা দিয়া আছে সকলো আরক্ষী অধীক্ষকে একে সুবিধা দিয়া আছে গতিকে এই ড্রাগসৰ যে মাফিয়া যে ড্রাগসৰ বাবে যে নগাঁওৰ যে জনজীৱন যে ধ্বংস হৈছে নগাঁওৰ যুৱ প্ৰজন্ম যে ধ্বংস হৈছে নগাঁৱত সবাতোতকৈ বেছি লোক এইডছত আক্ৰান্ত হৈছে তাৰপিছত কিয় ড্ৰাগছ ব্যৱসায়ৰ প্ৰতি এই সোপা দিলা নেকি মই আমি যদি চাওঁ স্থানীয় লোকে যি মন্তব্য কৰিছে স্থানীয় এটা সন্ধ্যা কৈছে মহিলা ওলাব নোৱাৰে ৰাস্তালে ৰাজপথলৈ মহিলা ওলাব নোৱাৰে মহিলা ওলাই বেয়া অশ্লীল মন্তব্য কৰে এইসকল ড্ৰাগছ মাফিয়াই বা এই ড্ৰাগছ সেৱনকাৰীসকলে ড্ৰাগছ আসক্তসকলে নগাঁৱত এগৰাকী মহিলা আৰক্ষী অধীক্ষকক দায়িত্ব দিয়া আছে মহিলা আৰক্ষী অধীক্ষক দায়িত্ব দিয়াৰ পিছত কিয় মহিলাক সুৰক্ষা দিব পৰা নাই সেয়া প্ৰশ্নৰ বিষয় গতিকে আমি দৃষ্টান্ত দেখুৱাইছো আমাৰ দায়িত্ব হৈছে আমি আৰক্ষী বা চৰকাৰক দেখুৱাই দিয়াটো যে নগাঁৱত কি চলি আছে আমি দেখুৱাইছো আমি অন কেমেৰা দেখুৱাইছো নগাঁৱত কিদৰে বৰ্তমান ড্ৰাগছ মুকলিভাৱে সেৱন কৰিছে দিন দুপৰে কিদৰে ড্ৰাগছ সেৱন কৰি যুৱ প্ৰজন্ম ধ্বংস হৈছে কিদৰে মুকলিভাৱে ড্ৰাগছৰ বেহা চলি আছে এতিয়া দায়িত্ব চৰকাৰৰ এই যি ড্ৰাগছৰ বেহা এই যি ড্ৰাগছৰ ঘাটি কিদৰে উদ্ধাৰ কৰে কিদৰে নগাঁও আৰক্ষী সক্ষম কৰে আৰু কিয় নগাঁও আৰক্ষীয়ে ড্ৰাগছৰ ঘাটিত দভৰে সেই বিষয়ে কিয় আৰক্ষী চৰকাৰে বা আৰক্ষীৰ উচ্চস্তৰীয় মহলে ধন্যবাদ নীলোৎপল বৰ ডাঙৰ খবৰ আৰু এনেধৰণেই মুকলিকৈ ড্ৰাগছ সেৱন চলি আছে বিভিন্ন প্ৰান্তত কেৱল নগাঁৱতে নহয় যি সময়ত আৰক্ষীয়ে সক্ৰিয় ভূমিকা ৰূপায়ণ কৰিছে ড্ৰাগছৰ বেপাৰীৰ বিৰুদ্ধে সেই সময়তে কিন্তু ড্ৰাগছৰ বেহা এতিয়াও চলি আছে একাংশই কেনেকৈ মেনেজ কৰি আছে কি ইয়াত অংক আছে ইমান অভিযান চলাৰ পাছতো কিয় ড্ৰাগছ বেপাৰীবোৰ ভয় খোৱা নাই কিয় ড্ৰাগছ বেপাৰীবোৰ পিছলৈ যোৱা নাই কিয় তেওঁলোকে বাৰে বাৰে কৌশল সলনি কৰি হ'লেও ড্ৰাগছৰ বেহা চলাই যাবলৈ সাহস কৰিছে এটা ডাঙৰ প্ৰশ্ন